মঙ্গলবাৰে ধেমাজি জিয়াঢল নদীৰ বানত সিঙিছিল বৰমন গাঁওস্থিত কোফৰ ডেমৰ প্ৰায় 500 মিটাৰ অংশ বানত বুৰ গৈছিল ভোজু গাঁও হেসুলিকে ধৰি বহুকেইখন গাঁও বাঢ়নি পানীয়ে জিয়াঢল ৰেল ষ্টেচনৰ পৰা ঘাইপথ সংযোগী পথটো জলমগ্ন কৰি তোলে সমান্তৰালভাৱে অসম সীমান্তৱৰ্তী ৰাই নদী আৰু বৰাজান নদীৰ বানতো ধেমাজি ৰাজচক্ৰৰ অধীনৰ মৰিঢল পঞ্চায়ত আৰু লক্ষীপথাৰ পঞ্চায়তৰ কেইবাখনো গাঁও জলমগ্ন হৈ পৰে ইফালে মঙ্গলবাৰে সন্ধিয়া ধেমাজিত উপস্থিত হৈ বান শিবিৰত বৰ্ণাঢ্যৰ অৱস্থাৰ বুজ ল'লে ধেমাজিৰ অভিভাৱক মন্ত্ৰী সঞ্জয় কিষাণে ধেমাজিৰ ৰাজচক্ৰৰ বৰাজান আৰু ৰাইনৰ বানৰ কবলত পৰা লক্ষীপথাৰ অঞ্চলৰ বান শিবিৰলৈ যায় মন্ত্ৰীগৰাকী আৰু মুঠ 368 গৰাকী লোক বান শিবিৰটোত আশ্ৰয় লৈ আছে ইফালে বান শিবিৰ পৰিদৰ্শন কৰাৰ পিছত বানাক্ৰান্তসকলক চৰকাৰৰ তৰফৰ পৰা যিমান পাৰি সকলো ধৰণৰ সহযোগিতা আগবঢ়োৱা হ'ব বুলিও কয় অভিভাৱক মন্ত্ৰীগৰাকীয়ে এখন গাঁৱত সম্পূৰ্ণভাৱে পানী সোমাইছে গতিকে ইতিমধ্যে মই আহি যিখিনি ল'লোঁ সকলোবিলাক ব্যৱস্থা সুন্দৰভাৱে ইয়াতে কৰা হৈছে যাতে কাৰো কোনো ধৰণৰ অসুবিধা নহয় মই ধন্যবাদ জনাইছোঁ আমাৰ উপায়ুক্ত ডাঙৰীয়াই আগতীয়াকৈ সকলোবিলাক ব্যৱস্থা লৈছে মই প্ৰত্যেকজন পৰিয়ালক মই সুধিছোঁ তেওঁলোকৰ তেনেধৰণৰ কোনো অসুবিধা নাই আমি ৰাতিপুৱাৰ পৰাই তেওঁলোকক ৰিলিফ দিয়াৰ ব্যৱস্থা কৰিছোঁ তেওঁলোকৰ প্ৰত্যেকৰ ঘৰে ঘৰে আমি ৰিলিফৰ ব্যৱস্থা কৰিম ইতিমধ্যে আমাক জনাইছে পশু খাদ্যৰ কাৰণেও প্ৰয়োজনীয়তা আছে তো গতিকে পশু খাদ্যৰ কাৰণেও আমি ইতিমধ্যে সকলোবিলাক ব্যৱস্থা কৰি থৈছোঁ তো গতিকে অহাকালিৰ ভিতৰতে আমি চেষ্টা কৰিম যাতে পশু খাদ্যৰো ব্যৱস্থা কৰিব পৰা যায় মাজুলীৰ সত্ৰানুষ্ঠান নামঘৰ হৰি মন্দিৰসমূহত আৰম্ভ হৈছে পবিত্ৰ ভাদ মাহৰ নাম কীৰ্তন পৰম্পৰা ৰক্ষা কৰি সত্ৰানুষ্ঠান নামঘৰসমূহত আৰম্ভ হৈছে চাৰি প্ৰসংগীয়া নাম ইফালে আজি কমলাবাৰী সত্ৰৰ পবিত্ৰ মাহ হিচাপে পৰিগণিত হোৱা ভাদ মাহত মাজুলীত এক আনন্দময় ভক্তিৰসৰ সঞ্চাৰ ঘটে প্ৰতিদিনে পুৱাৰ পৰা নিশালৈকে গায়নৰ গীতৰ ৰাগ বায়নৰ ফুলৰ চাপ হৰি নামৰ অমল ধ্বনি মুখৰ হয় মাজুলীৰ নামঘৰ আৰু সত্ৰ পৰম্পৰা অনুসৰি কমলাবাৰী সত্ৰৰ দুজনা গুৰুৰ লগতে প্ৰতিষ্ঠাপক শ্ৰী শ্ৰী বদলা পদ্ম আদাৰ তিথি চাৰিদিনীয়াকৈ পালন কৰে কোভিড প্ৰটকল মানি কমলাবাৰী আৰু উত্তৰ কমলাবাৰী সত্ৰত চাৰিদিনীয়াকৈ আৰম্ভ হৈছে শ্ৰী শ্ৰী বদলা পদ্ম আদাৰ তিথি পৰম্পৰা ৰক্ষা কৰি নাম প্ৰসংগ আৰু খোলতালৰ প্ৰসংগ ইত্যাদি গায়ন বায়ন নাচ নৃত্য ইত্যাদি আমাৰ ভাদ মাহত অনুষ্ঠিত হয় ভাদ মাহ গোটেই পবিত্ৰ মাহ আমি সকলোৱে জানো কিন্তু এবাৰ আমাৰ পৰম সৌভাগ্য ভাদ মাহৰ 1 তাৰিখ অৰ্থাৎ আজি বদলা পদ্ম অৰ্থাৎ কমলাবাৰী সত্ৰৰ যিজন প্ৰতিষ্ঠাপক তেখেতৰ তিথি আজি পৰিছে আৰু তিথি আমি মহাপৰিভৰে আয়োজন কৰিছোঁ